বৰিয়লা নদীৰ যি আজি নদী ইতিমধ্যে নদীয়ে যথেষ্ট ক্ষতি কৰিছে ৰাইজৰ গতিকে তাৰ বানৰ যি ক্ষতি সেই ক্ষতিৰ বুজ লৈছে ইতিমধ্যে মথাউৰি ছিগি গৈছে ৰাইজৰ যথেষ্ট ক্ষতি হৈছে এটা পানী যোগান আঁচনি আছে আমাৰ বিপৰীতে সেই অঞ্চলত যথেষ্ট ক্ষতি হৈছে আৰু তাৰেই প্ৰতি মুহূৰ্তত এয়া খবৰ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে দেখিবলৈ পাইছে অ'কে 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 চিমচন মাৰিব লাগিব কান্দা এইটো লাইভ হৈ গৈছে হা দাদা বহিলোঁ আপুনি এইখিনি অলপ বহিলে মোৰ মানে চিএমটো পাব কান্দা তুমি এখন অঁ যাওঁ হয় মুখ্যমন্ত্ৰীগৰাকীয়ে বান বিধ্বস্ত অঞ্চলৰ প্ৰতিজন লোকৰ খবৰ লৈছে বৰ্তমান আছে হাজো সমষ্টিৰ চমুখা অঞ্চলত কেমেৰা পাৰ্চন কানুতেৰে দেখুৱাব মুখ্যমন্ত্ৰীয়ে নিশাৰ ভাগত দেখিবলৈ পাইছে শিলচৰত বানে যি ধৰণে যথেষ্ট ক্ষতি কৰিছে সেই শিলচৰত খবৰ লোৱাৰ পিছত এতিয়া হাজোতে নিশাৰ ভাগত দেখিবলৈ পোৱা গৈছে সাংসদ দিলীপ শইকীয়াৰ সৈতে দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলচৰৰ পিছতেই শিলচৰত যি বানৰ যথেষ্ট ক্ষতি হৈছে সেই ক্ষতিৰ পিছতে এতিয়া নিশাৰ ভাগত হাজোত খবৰ ল'বলৈ আহিছে আমি আছোঁ বৰিয়লা নদীত আৰু এই বৰিয়লা নদীত দেখিবলৈ পাইছে নাৱেৰে এনেদৰে এতিয়া ভ্ৰমণ কৰি প্ৰতিজন বান বিধ্বস্ত লোকৰ খবৰ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে লগত আছে NDRFৰ জোৱান আছে অসম আৰক্ষীৰ জোৱানসকল বিষয়াসকল আছে আৰু এনেদৰে পাৰত ৰৈ থকা প্ৰতিগৰাকী বানত বিধ্বস্ত লোকৰ খবৰ লৈছে যিহেতু ৰাজ্যজুৰি বানৰ যথেষ্ট ক্ষতি হৈছে যথেষ্ট লোকৰ ঘৰ উটুৱাই নিছে গোধন উটুৱাই নিছে গতিকে প্ৰতিটো মুহূৰ্তত প্ৰতিটো অঞ্চলৰ খবৰ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে আৰু শিলচৰৰ পিছত এয়া দেখিবলৈ পোৱা গৈছে হাজোৰ চমুখা অঞ্চলত বৰ্তমান নদীয়ে এনেদৰে নিশাৰ ভাগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নদীয়ে পাৰে গৈ কিমান ক্ষতি হৈছে নিজে বুজ লৈছে বিষয়া আছে কিন্তু বিষয়া পঠিয়তকৈ নিজেই মুখ্যমন্ত্ৰীগৰাকীয়ে লৈছে আৰু বৰ্তমান এয়া বৰিয়লা নদীত দেখিবলৈ পাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নৈপৰীয়া ৰাইজৰ কিমান ক্ষতি হ'ল তাৰ খবৰ লৈছে আমি আছোঁ এখন বটত আৰু অন্য এখন বটত দেখিবলৈ পাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে স্থানলৈ গৈ আছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাতে এটা পানী যোগান আঁচনি আছিল পানী যোগান আঁচনি মুখ্যমন্ত্ৰী নাও গৈ পাইছে এই স্থানত এটা ক্ষতিপূৰণ যাতে ৰাইজ হৈছে আৰু শিলচৰৰ পিছতেই পুনৰ কৈছোঁ সৈতে কথা পাতিয়া খাদ্য সামগ্ৰী যাতে যোগান ধৰিব পৰা যায় যি ক্ষতি হ'ল প্ৰতি ক্ষতিপূৰণ ঘূৰাই পায় বা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে বান বিধ্বস্ত অঞ্চলৰ লোক যাতে সাহায্য পোৱাৰ পৰা বঞ্চিত হ'ব নোৱাৰে তাৰ